মিচিং মিচিং টচৰ ডিজাইন দিয়ে মেলি দিয়ে Good evening. স্পেচিয়েল লাইভ বিশেষকৈ আমাৰ মিচিং কাপোৰ সদায় কৈ থাকে মিচিং কাপোৰ লাইভ এটা কৰিবচোন বা বুলি কৈ থাকে সেইকাৰণে মই ভাবিলোঁ আজি অকণমান আজৰি হৈছোঁ ভাবিছোঁ মিচিং কাপোৰৰ অকল মিচিং কাপোৰৰ লাইভ দেখুৱাই দিম চাদৰ মেখেলা ৰিহা চাদৰ হওক যি হওক এনি এনি ডিজাইন চব মিচিং কাপোৰেই আপোনালোকে এতিয়া দেখা পাব আৰু এইখন হৈছে খুব ধুনীয়া মিচিং ট্ৰেডিশ্যনেল ব্লাউজ আৰু ইয়াৰ ব্লাউজৰ ছাইজ হৈছে থাৰ্টি ছিক্স আৰু এই থাৰ্টি ছিক্স ব্লাউজৰ দাম হ'ব তেৰশ টকা গোটেইখিনি এনেকৈ পিছফালে ৱৰ্ক থাকিব আৰু এতিয়াও স্পেচিয়েল লাইফ আমাৰ অকল মিচিং কাপোৰৰ ওপৰত যিসকলে মিচিং কাপোৰ চাম বুলি ভাবি আছিলে ল'ব পাৰিব আৰু এইটো ব্লাউজত থাৰ্টি ফ'ৰ চাইজ এভেইলেবল এণ্ড থাৰ্টি ছিক্সো আছে ইয়াতে অলপ দেখুৱাই দিলোঁ আৰু এইফালে হৈছে থাৰ্টি ফ'ৰ চাইজৰ খুব ধুনীয়া এইবোৰ হৈছে গোটেইখিনি মিচিং ট্ৰেডিচনেল ব্লাউজ আৰু মই আৰু বেছিকৈ বনাবলৈ চেষ্টা কৰিম যদি কাপোৰ ভাল থাকে আৰু মিচিং কাপোৰৰ ব্লাউজ বনাবলৈ হ'লে কাপোৰো অলপ স্পেচিয়েল হ'বলৈ সেইবিধ ডিজাইনবোৰো দিবা আৰু আজি আমাৰ এতিয়াৰ স্পেচিয়েল লাইফটো হৈছে অনলি মিচিং কাপোৰৰ ওপৰত সন্ধিয়া আকৌ কাপোৰে লাইভ কৰিব সেই সন্ধিয়াৰ লাইফৰ লগত মোৰ লগত এইটো আমাৰ দুটাৰ বেলেগ হ'ব বিশেষকৈ এতিয়া মই অকল মিচিং কাপোৰো লাইভ কৰিম বিশেষকৈ আপোনালোকৰ কাৰণে যিসকলে কৈ থাকে যে আৰু আপোনালোকে সদায় লাইভ চালে সদায় ব্ৰাইটনেছটো বঢ়াই ল'ব মোবাইলৰ এইযোৰ হৈছে পদ্মিনী কটনত আহিবি নদমিনী কটনৰ চেল্ফ বৰ্ডাৰ আৰু এই পদ্মিনী কটনৰ চেল্ফৰ্ডাৰ ল'ব পাৰিব থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড ৰুপিজ ৰেডি টুৱে থাকিব থাৰ্টি চাউজ ব্লাউজ থাৰ্টি ছিক্স টু থাৰ্টি চাইজ হৈ যাব বাইদেউ এইযোৰ হৈছে পদ্মিনী কটনৰ ডেমচি সূতাৰে কৰা খুব ধুনীয়া প্ৰতি এটা এটাকৈ কৰি থৈ দিয়া আছে আৰু এইযোৰ ল'ব পাৰিব তিনি হাজাৰ নশ টকাত ৰেডি টুৱেৰ থাকিব আৰু আমাৰ ধেমাজি বিপনীৰ পৰা যোৱা প্ৰত্যেকযোৰ কাপোৰে আপোনালোকে ৰেডি টুৱেৰ পাব এইযোৰ হৈছে পদ্মিনী কটনৰ চেল বৰ্ডাৰ আৰু তিনিটাকৈ ঘাই কৰি দিয়া হৈছে খুবেই ধুনীয়া আৰু ফিনিচিং একেবাৰে ক'বই নাই ফ'ৰ থাউজেণ্ড টু হাণ্ড্ৰেড ৰুপিজ আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ চেল বৰ্ডাৰ ধুনীয়া হেভি তিনিটাকৈ ঘাই কৰি দিয়া ফ'ৰ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ৰুপিছত ৰেডি টুৱেৰ থাকিব চাৰি হাজাৰ সাতশ টকাত এইযোৰ হৈছে পদ্মিনী কটনৰ ধুনীয়া যোৰা আৰু এই পদ্মিনী কটনৰ ধুনীয়া যোৰা ল'ব পাৰিব চেল্ফ বৰ্ডাৰ কৰি নিয়া ডি এম চি সূতা আৰু ডি এম চি সূতা বুলি ক'লে তাত এক্সট্ৰা এটা গ্লেজে থাকে আৰু এইযোৰা আপোনালোকে ল'ব পাৰিব চাৰি হাজাৰ পাঁচশ টকাত ৰেডিটোৰে থাকিব এইযোৰ হৈছে পাজকৰ খুব ধুনীয়া আৰু পা জকৰ এই ধুনীয়া যোৰা ল'ব পাৰিব বত্ৰিছশ টকাত আৰু আমাৰ কাংকান্ধ যিবোৰ পাজক পায় আপোনালোকে প্ৰায়বোৰ দেখিবই খুব হেভি হেভি ধুনীয়া আৰু এইযোৰ হৈছে ৰেচমি পাটৰ খুব ধুনীয়া যোৰা আৰু এই ৰেচমি পাটৰ ধুনীয়া যোৰা ল'ব পাৰিব টেন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিজ ৰেডি টুৱেৰ হ'ব দহ হেজাৰ এশ টকাত সম্পূৰ্ণকৈ ধুনীয়াকৈ ৰেডি টু ৱেৰ থাকিব য়েল্ল' দছ মাল্টিকালাৰ দেখাব না গুৱাহাটীতহে আছে থাকি গ'ল চাগে গুৱাহাটীত পঠিয়ালোঁ এইযোৰ হৈছে পাজকৰ খুব ধুনীয়া তিনি হাজাৰ দুশ টকা গুড আফটাৰনুন বা পাৰ্পুলত দেখুৱাবচোন দেখুৱাম দেখাম আজি প্ৰায় ডেৰশযোৰ মিচিং কাপোৰে লৈছোঁ আপোনালোকক দেখুৱাবলৈ কাৰণে এইযোৰ হৈছে পদ্মিনী কটনৰ গেৰ পদ্মিনী কটনৰ গেৰ হলেও খুব ধুনীয়া হেভিকৈ কৰা হৈছে এই গেৰৰ যোৰা এইযোৰ ল'ব পাৰিব তিনি হাজাৰ এশ টকা হ'ব একো নাই তিনি হাজাৰ এশ টকা টুৱেণ্টি টুৱে থাকিব আৰু এতিয়া লাইফটো আমাৰ আচলতে হঠাৎ লাইফ বুলিয়ে ক'ম যিহেতু মিচিং কাপোৰৰ লাইফ কৰিবলৈ এটা সময়ত পাৰ্টিকুলাৰ চিলেক্ট কৰিবলগীয়া হয় সেইটো আকৌ এনাউন্সমেণ্টো কৰিব নোৱাৰি আৰু এইযোৰ হৈছে বত্ৰিশ টকা পাঁজকৰ ধুনীয়া যোৰা এইযোৰ হৈছে পাজকৰ ধুনীয়া যোৰা চেল্ফৰ্থাৰ ধুনীয়া এইবোৰ গোটেইখিনি ধুনীয়াযোৰা আৰু যিসকলে ছিজনত বিচাৰে কাপোৰ কিন্তু নাপায় আপোনালোকে অফ ছিজনতে লৈ থ'ব লাগিব পদ্মিনীকটনবোৰ বিশেষকৈ বত্ৰিছশ টকাত ৰেডি টু হৈ থাকিব আৰু এইযোৰ হৈছে টচত পাত বোৱা খুব ধুনীয়া যোৰা ওঠৰ হাজাৰ পাঁচশ টকা এইবোৰ গোটেইখিনি ৱেডিং স্পেচিয়েলৰ কাৰণে হয় ওঠৰ হাজাৰ পাঁচশ টকা কোনোবাই ফোন কৰি আছে কাৰ নাম্বাৰবোৰ হয় এতিয়া মই ইয়াত ডিছকানেক্ট কৰিবলগীয়া হৈছে চলি ওঠৰ হাজাৰ পাঁচশ টকা ল'ব পাৰিব আৰু এইযোৰ হৈছে খুব ধুনীয়া টচত পাত বোৱা ধুনীয়া যোৰা আৰু এই ধুনীয়া যোৰা ট্ৰেডিচনেলি মিচিং ডিজাইনত কৰা হৈছে ইয়াৰ দাম হ'ব ওঠৰ হাজাৰ পাঁচশ টকা এইযোৰ হৈছে পদ্মিনীত এৰিবোৱা ধুনীয়া যোৰা আৰু এই পদ্মিনীত এৰিবোৱা ধুনীয়া যোৰা ল'ব পাৰিব ছয় হেজাৰ সাতশ টকা ট্ৰেডি টু ৱেৰ থাকিব ছয় হেজাৰ সাতশ টকা খুব ধুনীয়া এটা স্পেচিয়েল ধুনীয়া লুক্ছ এটা এটা দেখা পাইছে ইয়াত এইযোৰ কাপোৰ আৰু ভালো লাগিব দেখিবলৈ গপচো লাগিব মই এইযোৰ নুনী আজি পে'মেণ্ট কৰিছিলোঁ থেংক ইউ কঠীয়া পোছাকে এইযোৰ হৈছে পদ্মিনী কটনৰ চেল বৰ্ডৰ এই পদ্মিনী কটনৰ চেল বৰ্ডৰ জোৰা ল'ব পাৰিব তিনি হাজাৰ পঞ্চাছ টকা ট্ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে পদ্মিনী কটনৰ চেল বৰ্ডাৰ তিনি হাজাৰ পঞ্চাছ টকা ৰেডি টু ৱেৰ থাকিব থ্ৰী থাউজেণ্ড চৰি নহয় থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড ৰুপিজ চৰি আৰু এইযোৰ হৈছে পাজকৰ আৰু আমাৰ পাজকবোৰ চাব আৰু বেলেগত কম্পেয়াৰ কৰিও চাব পাৰে আপোনালোকে আমাৰ পাজকবোৰ কিয় দাম আৰু কিয় ধুনীয়া ইয়াত বহুতখিনি মাল্টিকালাৰ লগাবলগীয়া হয় সেইকাৰণে স্পেচিয়েলি ধুনীয়া বুলি নিজেও ক'ব পৰাকৈ বৈ দিছে ইহঁতে তিনি হাজাৰ দুশ টকাত ল'ব পাৰিব এইযোৰ হৈছে ৰেশমি পাতৰ ধুনীয়া যোৰা আৰু ফিনিচিং বহুত ধুনীয়া ফিনিচিঙৰ ক্ষেত্ৰত কিছুমান মিচিং কাপোৰ এনেকুৱা আছে যে একদম ৰৌ লাগি চাই থাকিব লাগিব খুব ধুনীয়া কৰি আৰু ইয়াৰ দাম হৈছে ন হাজাৰ এশ টকা ৰেডি টু ৱেৰ থাকিব নাইন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিচত ধুনীয়াকৈ ৰেডি টু ৱেৰ ল'ব পাৰিব কেতিয়ালৈ ডেলিভাৰ হ'ব গুৱাহাটীত হ'লে মানে বাইদেউ কালি নহ'লে পৰহি পাব লাগে এইযোৰ হৈছে পদ্মিনী কটনৰ ইয়াৰ দাম হৈছে তিনি হাজাৰ দুশ টকাত ৰেডি টু ৱেৰ থাকিব থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড ৰুপিচ ৰেডি টু ৱেৰ পাব এইযোৰ হৈছে পদ্মিনীকটনৰ ধুনীয়া পাজকত তিনি হাজাৰ দুশ টকা আপোনাৰ এইটো নম্বৰত গুগুল পে' কৰিব পাৰি তিনি হাজাৰ দুশ টকাত ল'ব পাৰিব চেমিনুনি আহিছে এগালমান কিবা কিবি আৰু পাজকে স্পেচিয়েলি আপোনালোকক দেখুৱাই লৈছোঁ কিয়নো পাজকটো হৈছে ম'ষ্ট ডিমাণ্ডিং এতিয়া আৰু পাজকৰ কাপোৰত এনেকুৱা স্পেচিয়েলিটি আছে পিন্ধিলেও ধুনীয়া লাগে দেখিবলৈও গাঁৱলীয়া লাগে আকৌ কেনেবাকৈ দেখিলে টাউনীয়া টাউনীয়াও লাগে ইয়াৰ দাম হৈছে তিনি হাজাৰ দুশ টকা ধুনীয়া লাগে আচলতে পিন্ধিলে আৰু এইযোৰ হৈছে খুব ধুনীয়াযোৰা এই পাজকো বহুত ধুনীয়া ধুনীয়া পাজক এযোৰ বাইদেউক মোৰ দিবলগীয়া আছে জোৎস্না বাইদেউক জুখি মাখি সেইটো চাইড কথাচোন মই জুখি এইটো জুখিবলৈ দিবিচোন কিমান হ'ব আৰু এইযোৰ হৈছে পাজকৰ ধুনীয়া এইবোৰ পাজকেণ্ড যেন ফটোত দেখা নাপাব পাৰে কিন্তু খুবেই ধুনীয়া একদম পাজক ধুনীয়া পাজক মিহি তিনি হাজাৰ দুশ টকাত ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে পদ্মিনী কটনৰ ৰেডত ধুনীয়া এযোৰা এইযোৰা ল'ব পাৰিব তিনি হাজাৰ প্ৰতিটো চাইডেচোন তিনি হাজাৰ চাৰিশ টকাত ৰেডি টু ৱেৰ থাকিব ডি এম চি উতাৰে ফুল কৰা খুব ধুনীয়া ফিনিচিং তিনি হাজাৰ চাৰিশ টকা এইযোৰ হৈছে পাঁজকৰ ধুনীয়া যোৰা আৰু এই পাঁজকৰ ধুনীয়া যোৰা ল'ব পাৰিব তিনি হাজাৰ দুশ টকা ট্ৰেডি টু ৱেৰ থাকিব তিনি হাজাৰ দুশ টকাত ৰেডি টু ৱেৰ ল'ব পাৰিব আৰু আমাৰ এতিয়াৰ লাইফটো বিশেষকৈ অকল মিচিং কাপোৰৰ স্পেচিয়েল লাইফ হয় এনেই সদায় মিচিং কাপোৰ প্ৰয়োজন নহয় কেতিয়াবা কেতিয়াবা প্ৰয়োজন হয় সেইটো কাৰণে মানে গোটেইখিনি বস্তু ইয়াৰ দামো হ'ব তিনি হাজাৰ এশ টকা ৰেডি টাই থাকিব গেৰৰ সেইকাৰণে গোটেইখিনি মিলাই দেখাবলগীয়া হয় আৰু এইযোৰ যে ৰেচমি পাতৰ খুব ধুনীয়াযোৰ একদম ফিনিচিং বহুত ধুনীয়া কাপোৰযোৰৰ সৈতে দাম হ'ব পাৰে কিন্তু ফিনিচিং আৰু কাপোৰৰ কোৱালিটি বহুত ধুনীয়া চাই থাকিব লাগিব ইয়াৰ যিবোৰ ফিনিচিং ধুনীয়া কৰিছে ইয়াৰ দাম হৈছে ন হাজাৰ এশ টকা বা মই মাৰ্কঘটৰ পৰা গৈছোঁ বেলতলাৰ এ জি অফিচৰ অফিচৰ ওচৰত আছোঁ আপোনাৰ গুৱাহাটীৰ দোকানখন ক'ত আছে আৰু এইযোৰ এইখন হৈছে মিচিং পটি বহুত দিনৰ পাছত আকৌ মিচিং পটি দেখুৱাইছোঁ ষোল্লশ পঞ্চাছ টকা ল'ব পাৰিব আমাৰ বিপনীখন বেলতলাৰ ৱাৰলেছত আছে ৱাৰলেছৰ কেফ চেজাৰ্ছ অপ'জিট আৰু আমাৰ বিপণীৰ গ্ৰাউণ্ড ফ্ল'ৰ তলত আছে মেক্সখন মেক্স মাৰ্কেটখন চালেই আপোনালোকে গম পাব আৰু এইযোৰ হৈছে খুবেই ধুনীয়া পা জগত তিনি হাজাৰ দুশ টকা ল'ব পাৰিব ওদালগুৰি কালিগাঁৱত পাম পাব পাব বাইদেউ নিজৰ নামটো শুনি মনটো নাচি গৈছোঁ ধন্যবাদ জ্যোৎস্না বাইদেউ থেংক ইউ এইখন হৈছে ষোল্লশ পঞ্চাছ টকা আচলতে আপোনাৰ কাৰণে অকণমান চাদৰবোৰ দীঘল লাগে যে সেইকাৰণে মই অকণমান জুখি জুখি চাবলগীয়া হৈছে বাইদেউ আৰু ছিনিয়ৰ চিটি চিটিজেনশ্বিপসকলক ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ এই কোনো ক্ষেত্ৰত দিবই লাগে আৰু এইযোৰ হৈছে খুব ধুনীয়া গেৰৰ থ্ৰী থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব আৰু এইফালে হৈছে মিচিং পটি আৰু বহলপোৰা থাৰ্টি ছিক্স আছে মিচিং পটিৰো আমি ষ্টেণ্ডাৰ্ড চাইজ বনাইছোঁ য'ত আপোনালোকে কাপোৰত লগাব পাৰিব ষোল্লশ পঞ্চাছ টকা গুড আফটাৰনুন বাইদেউ চিম্পুল মিচিংযোৰা দেখাবচোন মই একদম কণ্টিনিউ দেখুৱাই আছোঁ ডেৰশৰ পৰা দুশযোৰ আপোনালোকে দেখা পাব চ' কিপ ৱাচিং চাই থাকক পাব তাৰ মাজতে ওলাব তিনি হাজাৰ দুশ টকা ৰেডি টুৱে থাকিব মনু মনু বাইদেউ লাইভ মই সদায় চাওঁ বৰ ভাল লাগে মই টাইম মিলাই এদিন নিজে গৈ আনিমগৈ মোৰ সেইফালে যাবলগা হৈ আছে থেংক ইউ বাইদেউ আহিব মৰ্ষ্ট ৱেলকাম ইয়াৰ দাম হৈছে তিনি হাজাৰ দুশ টকা পাঁচ অকল এইযোৰ হৈছে পদ্মিনী কটনৰ খুব ধুনীয়া যোৰা চেলবৰ্ডৰ থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড আৰু থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেডত মই ভাবোঁ ৰিজনেবলেই হ'ল কিয়নো গোটেইখিনি মাটিশালত বনোৱা মেনুৱেলি এটা এটা উঠাবলগীয়া হয় এনে নৰ্মেলি আমাৰ তাঁতীশালতকৈ সিহঁতৰ মাটিশালত মিচিং শালত বনোৱাবোৰ বেছিকৈ অলপ সময় লাগে আৰু মেহনতো আছে এইযোৰ হৈছে পদ্মিনী কটনৰ থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড ৰুপিচত ৰেডি টু ৱেৰ থাকিব আৰু আজিৰ স্পেচিয়েল মিচিং কাপোৰৰ স্পেচিয়েল লাইটটো চাই যদি ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব প্লিজ এইযোৰ হৈছে পদ্মিনী কটনৰ চেল বৰ্ডাৰ ইয়াৰ দাম হ'ব তিনি হাজাৰ দুশ টকা ৰেডি টোৱে থাকিব এইযোৰ হৈছে ৰেশমি পাটৰ খুব ধুনীয়া এইযোৰ যে নাই বুলি কৈ দিলো আমি আছে দেখোন ইয়াৰ দাম হৈছে নাইন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিচ ৰেডি টুৱে থাকিব ব্লাউজো খুব ধুনীয়া কিন্তু নাইন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিছত আৰু এইখন হৈছে মিচিং প্ৰতি ধুনীয়াকৈ ষোল্লশ পঞ্চাছ টকাত ল'ব পাৰিব বয়স জ্যেষ্ঠ নাগৰিক কিন্তু মনটো সুস্থ হৈয়ে থাকিল থেংক ইউ বাইদেউ আপুনি যে ইমান কালাৰফুল মন আৰু কথা আপোনাক চাই আমিও বহুতখিনি শিকিবলগীয়া আছে বাইদেউ আচলতে নিজৰ মনক বুজাই ৰাখিব পৰাটোহে বহুত ডাঙৰ কথা ইয়াত দাম হৈছে বত্ৰিছশ টকা ৰেডি টুৱে থাকিব পিয়ৰ দছ ব্লু পাৰিত নাই এতিয়া অকল মিচিং কাপোৰহে দেখাম গধূলিলৈকে বাকীবোৰ পাপৰিয়ে দেখাব তিনি হাজাৰ দুশ টকাত এই পদ্মিনী কটনৰ চেলবৰ্ডৰ যোৰা ল'ব পাৰিব আপোনালোকে পদ্মিনী কাপোৰ সদায় এবাৰ ধুই ল'ব আৰু এইফালে হৈছে মিচিং পটি বহুত ধুনীয়া মিচিং পটি হ'লেও ধুনীয়া আছে দেই এইখন ওঠৰশ টকাত ল'ব পাৰিব খুব হেভি ধুনীয়াকৈ বনাইছে আৰু এইফালে হৈছে পদ্মিনী কটনৰ চেল্ফৰ্ডাৰত তিনি হাজাৰ দুশ টকাত ৰেডি টু ৱেৰ থাকিব খুব ভাল লাগিছে কাপোৰবোৰ বা থেংক ইউ বহুত বহুত ধন্যবাদ আৰু এইযোৰ হৈছে পাজকত আৰু এই পাজকযোৰো ধুনীয়া আছে জোস্না বাইদেউৰ লগত যদি হয় চাইজটো মই এতিয়া পাজকৰ চাইজটো জখি ল'ম যোনটো ধুনীয়া দেখোঁ আৰু অলপ ডাঙৰ দেখোঁ মই সেইটোকে দি পঠিয়াম ইয়াৰ দাম হৈছে ছেভেণ্টিন হাণ্ড্ৰেড ফিফটি ৰুপিজ এইবোৰ অলপ হেভি হেভিকৈ বনোৱা হৈছে মিচিং পটি ছেভেন্টিন হাণ্ড্ৰেড ফিফটি ৰুপিজ মিচিং পটি কি মই দেখুৱাম ডিগ্ৰী কালাৰবোৰ আছে এইযোৰ হৈছে পাজকৰ পদ্মিনীত পাজক ধুনীয়াযোৰা তিনি হাজাৰ দুশ টকাত ৰেডি টু ৱেৰ ল'ব পাৰিব ছিংগল চাটৰো দেখুৱাম এইযোৰ হৈছে পাজকত খুব ধুনীয়া মিহি চেক পাজক মানে মিহি মিহি খুব ধুনীয়া আৰু পাজকত যে গোটেইখিনি ফুল মিলিবলগীয়া হয় বা মিলাবলগীয়া হয় কম কথাও নহয় বাৰু ইয়াৰ দাম হৈছে তিনি হাজাৰ দুশ টকা ৰেডি টু ৱেৰ থাকিব আৰু এইফালে হৈছে পাজকত হেভি হেৰি মিচিং পটিত হেভি সোতৰশ পঞ্চাছ টকাত ল'ব পাৰিব এইফালে হৈছে পদ্মিনী কটনৰ পাৰ্পলত ধুনীয়া এইযোৰা কিন্তু লৈ থ'ব পাৰে দেই ধুনীয়া যোৰা তিনি হাজাৰ দুশ টকাত ৰেডিডুৰে থাকিব থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড ৰুপিজ আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ আৰু এই পদ্মিনী কটনৰ ধুনীয়া যোৰা ল'ব পাৰিব পঁচিছশ টকাত ধুনীয়াকৈ ৰেডিডুৰে থাকিব পঁচিছশ টকাত সম্পূৰ্ণকৈ ধুনীয়াকৈ ৰেডি টু ৱেৰ ল'ব পাৰিব ভাল লাগিছে দে থেংক ইউ আৰু যিসকলে আমাৰ আজিৰ স্পেচিয়েল মিচিং কাপোৰৰ লাইফ চাই ভাল পাইছে শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব প্লিজ আৰু এইযোৰ হৈছে খুব ধুনীয়া চেমিনুনী যোৰা লাইট এণ্ড ছফ্ট কমফৰ্টেবল ৱেৰ ফ'ৰ থাউজেণ্ড টু হাণ্ড্ৰেড ৰুপিজ ৰেডি টুৱেৰ থাকিব এইফালে হৈছে মিচিং পদ্মিনী কটনৰ ডবুৱা মৰা পঁচিছশ টকা ৰেডি টু ৱেৰ থাকিব টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ৰুপিচত সম্পূৰ্ণকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব প্ৰণীতা বাইদেউ বাইদেউ আপোনাৰ পৰা বহুত বস্তুৰ কাপোৰ লৈছোঁ আটাইবোৰ ভাল লাগিল থেংক ইউ বাইদেউ আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ ডবোৱা মৰা আৰু এইটো এইটো লাইভ কৰিলোঁ ন ইয়াৰ দাম হ'ব পঁচিছশ টকা আৰু এইযোৰ হৈছে চেমিনুনি আৰু এইযোৰা যে মই লৈ থওঁক বুলিয়ে ক'ম এইযোৰা মই বহুত টু থাউজেণ্ড ছেভেণ্টিন এইটিনত বনাইছিলোঁ এনেকৈ ঘাই দি আকৌ গংগাৰ লগাই এতিয়া আকৌ এযোৰ দুযোৰ অলপকৈ বনাইছোঁ আৰু এইবোৰ কাপোৰ সদায় ধুনীয়া এভাৰগ্ৰিনে হৈ থাকিব ফাইভ থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব অংকিতাবাৰীটো অলৱেজ বেষ্ট থেংক ইউ বহুত বহুত ধন্যবাদ একচুৱেলি বেষ্টটো আপোনালোকৰ কাৰণেই হয় আপোনালোকেহে আমাক ভেৰাইটি বনাব দিয়ে বা আপোনালোকৰ লগত বনোৱা যিবোৰ ডিজাইন সেইবোৰ আমি কম্পেয়াৰ কৰি আৰু এইযোৰ বনাই দিওঁ তেনেকৈকৈ আৰু এইখন হৈছে মিচিং প্ৰতি ছেভেণ্টিন হাণ্ড্ৰেড এণ্ড ফিফটি থি ৰুপিজ আৰু এইফালে হৈছে খুব ধুনীয়া পদ্মিনী কটনৰ ৰিবি ডিজাইনত পঁচিছশ টকাত ল'ব পাৰিব ৰেডি টু বে থাকিব আৰু এইফালে হৈছে খুব ধুনীয়া মিচিং পুতি এইখন ধুনীয়া কিন্তু ওঠৰশ পঞ্চাছ টকাত ল'ব পাৰিব লৈ থৈ খুব ধুনীয়াকৈ মাল্টিকালাৰ কৰাই আছে এইফালে হৈছে পদ্মিনী কটনৰ ব্লেকত আৰু এইবোৰ কাপোৰ লৈ থ'ব লাগে এইবোৰ এবাৰ কিনিলে আৰু ছেকেণ্ড টাইম কিনা কোনো কথাই নাথাকে খুব পিন্ধি থাকিলেও পুৰণা নহয় পঁচিছশ টকা বা ছাইড পাৰি থকা পিংক মিচিং দেখুৱাম বাৰু এইযোৰ হৈছে পিয়'ৰ টছৰ ট্ৰেডিচনেলি ডবোৱা মৰা আমাৰ যিটো অসমীয়া মিচিং দুটা ডিজাইনতে পৰে আৰু এইযোৰে ল'ব পাৰিব ছহেজাৰ নশ টকা ট্ৰেডি টুৱে থাকিব আপোনাৰ কাপোৰ কালাৰ কম্বিনেশ্যন ভাল লাগে বহুত থেংক ইউ বাইদেউ কাপোৰবিলাক বহুত ধুনীয়া পাজক পাৰি থকা পাজক পাৰিটো এতিয়া নাই যি আছিলে বিক্ৰী হৈ গৈছে পঁচিছশ টকা ৰেডি টুৱে থাকিব আৰু এইযোৰ হৈছে খুব ধুনীয়া টচৰ ডবোৱা যিটো এই ডবোৱা মিচিং অসমীয়া বুলি নাই আমাৰ জাতিলৈ নাই সংস্কৃতি সংস্কৃতিলৈ আছে খুব ধুনীয়া আৰু আমাৰ অসম সংস্কৃতিত এই ডবোৱা সদায় চলি থাকে আৰু ইয়াৰ দাম হৈছে ছয় হেজাৰ নশ টকা ৰেডি টু থাকিব ৰীলৰ নুনি কাপোৰ দেখাব পাৰিব নেকি মিচিং ডিজাইনৰ এতিয়া জানো আপোনাৰ ৰেড কালাৰটো বহুত ইউনিক থেংক ইউ বাইদেউ আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ তিনিটাকৈ খাই থকা আৰু এইযোৰা ল'ব পাৰিব আপোনালোকে ফ'ৰ থাউজেণ্ড টু হাণ্ড্ৰেড ৰুপিচত আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ ৰিবি ডিজাইনত পঁচিছশ টকাত আপোনালোকে ল'ব পাৰিব থেংক ইউ আনন্দিতা বাইদেউ আৰু এইখনো হৈছে মিচিং ডিজাইনত চেমিননীয়ে চিংগল চাদৰ পোন্ধৰশ পঞ্চাছ টকা সেইফালে হৈছে চেমিননি খুব ধুনীয়া একদম আহল বহল কোনোবা যদি ইচ্ছা কৰিছে ল'ব পাৰিব এই ধুনীয়া চেমিনীযোৰত ট্ৰেডিচনেলি মিচিং ডিজাইনত কৰা ফ'ৰ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব এইযোৰ হৈছে পদ্মিনী কটনৰ ছাইড পাৰি খুবেই ধুনীয়া প্ৰতি পাৰি বুলি কয় পতি পায়িৰ বুলি কয় আচলতে প্ৰতি পাৰি মানে মিচিঙত প্ৰতি পায়িৰ বুলি কয় বা আমি আমি এনে ক'লে প্ৰতি ছাইড বৰ্ডাৰ বুলি কয় কিন্তু পটি পাইল বুলি কোৱা হয় ইয়াৰ দাম হ'ব ফাইভ থাউজেণ্ড টু হাণ্ড্ৰেডৰ পিছত ৰেডিটো হৈ থাকিব মেম প্লিজ পাৰপল কালাৰত মিচিংযোৰা দেখাইছিলোঁ নহয় বাইদেউ আৰু এইযোৰ হৈছে খুব ধুনীয়া কেইবাজো দেখুৱালোঁ এইযোৰ হৈছে পদ্মিনী কটনৰ চেল বৰ্ডাৰ মাজত হেভি আছিলে নেকি নাই অঁ চেল বৰ্ডাৰ ছতি পাইল বুলি কয় আৰু পটি পাইল বুলিয়েই কৈ দিওঁ আৰু তেতিয়া আপোনালোকেও কেতিয়াবা গাঁৱত গ'লেও ক'ব পাৰিব যে প্ৰতিপাইৰ কাপোৰ আছেনে নাই বুলি প্ৰতিপাইৰ এই ধুনীয়া যোৰা ল'ব পাৰিব ফ'ৰ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ৰুপিজ আৰু এইযোৰ হৈছে পিয় মৰা যিটো আমাৰ অসমীয়াসকলৰ কমন কমন ডিজাইন হয় একচুৱেলি এভাৰগ্ৰীণ ডিজাইন আমাৰ যেতিয়া হ'লেও চাব আমাৰ যিকোনো প্ৰগ্ৰাম বা এতিয়া বিহু নাচিছে বা কিবা হাৰত হ'লেও আমাৰ মেইন ডিজাইন এভাৰগ্ৰীণ ডিজাইন এই ডবোৱা মৰাই হয় ইয়াত কোনো মানে কাৰোবাৰ মিচিং বা অসমীয়া বাট বড়ো বুলি নহয় কিন্তু মেইনলি আমাৰ এই ডিজাইন হৈছে আমাৰ নিজৰ সংস্কৃতি আমাৰ অসমৰ সংস্কৃতিৰ ধুনীয়া এভাৰগ্ৰীণ ডিজাইন ল'ব পাৰিব ছয় হেজাৰ নশ টকাত অৰেঞ্জ কালাৰ নিচ অৰেঞ্জ কালাৰ অৰেঞ্জ কালাৰ এতিয়া জাষ্ট পাৰ হৈ গৈছে মিচিং আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ প্ৰতি পাইৰ আৰু এই প্ৰতিপাইৰ ধুনীয়াযোৰা ল'ব পাৰিব তিনি হেজাৰ দুশ টকা মই প্ৰতি পাৰিৰ বুলি কোৱা নাই প্ৰতি পায়িৰ বুলি কৈছোঁ পায় মানে হৈছে চাইডত মানে বৈ যোৱা আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ প্ৰতি পায়িৰ আৰু ইয়াৰ দাম হ'ব চাৰি হেজাৰ দুশ টকাত ৰেডি টুৱে থাকিব এইযোৰ যে খুব ধুনীয়া পদ্মিনী কটনৰ মাজত অকণমান হেৰিটো দেখাই দিব লাগিব হেৰি খুলি দিছোঁ মাজত অকণমান এনেকৈ গেৰকৈ পেটাৰ্ণকৈ কৈ দিছে খুব ধুনীয়া আৰু এইযোৰা ল'ব পাৰিব ফাইভ থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিজ চেমিনুনিৰ এই ধুনীয়াযোৰা আৰু এইযোৰা কাপোৰ পিন্ধি আপোনালোকে বহুত ভাল পাব ইয়াৰ ফিনিচিং কালাৰ কম্বিনেশ্যন খুব ধুনীয়া আছে যদি ভাল পাইছে স্ক্ৰীণশ্বট লয় আমাৰ ছেভেন ডাবল জিৰ' টু ছেভেন জিৰ' এইট নাইন ডাবল থ্ৰিট যোগাযোগ কৰিব পাৰে এইযোৰ হৈছে চেমিনুনী পটি পাইৰ আচলতে পটি পাইৰটো কিয় বনোৱা হৈছে যে কমফৰ্টেবল হয় বেলেগৰ পটি এটা চিলাবলগীয়া নহয় আৰু সুবিধা হয় এৰাম হৈছে ফাইভ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ৰুপিজ ফ্ৰণ্ট চাইডৰ চেল্ফত থকা পাৰপল কালাৰ কাপোৰযোৰ অ' ঠিকে আছে বাৰু হ'ব আৰু এইযোৰ হৈছে চেমিননি খুব ধুনীয়া ট্ৰেডিচনেলি মিচিং ডিজাইনত কৰা আৰু এতিয়া আমাৰ কাপোৰ দেখুওৱা হৈছে স্পেচিয়েলি মিচিং ডিজাইনত সকলোৱে কৈ থাকে কিন্তু আমি চব মিক্স কৰি দেখুওৱাৰ কাৰণে মিচিং স্পেচিয়েল কাপোৰটো আপোনালোকক দেখুওৱা নহয় অকল মিচিং স্পেচিয়েল লাইফ বুলি ইয়াৰ দাম হৈছে ছিক্স থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ৰুপিজ অ' এই তাত পাৰপল কালাৰ আছে এটা লাষ্টত দেখুৱাম বাৰু বাইদেউ বেয়া নাপাব আৰু এইযোৰ হৈছে পদ্মিনীকটনৰ প্ৰতি পাইল আৰু এই প্ৰতি পাইলৰ যোৰা ল'ব পাৰিব তিনি হেজাৰ দুশ টকাত ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে গোটেই হ'ল বডি কাম কৰা গোটেইখিনি কাপোৰতে হাতেৰে ফুল বাচি যোৱা এই ধুনীয়া যোৰা ল'ব পাৰিব ছয় হেজাৰ দুশ টকাত ৰেডি টু ৱেৰ থাকিব ছয় হেজাৰ দুশ টকা এযোৰ হৈছে চেমিনুনী খুব ধুনীয়া যোৰা ইয়াতে পতি নাই ইয়াতে কিন্তু পাৰি ব লগাই দিয়া হৈছে আৰু এইযোৰা ল'ব পাৰিব তিনি হাজাৰ চাৰিশ টকা এইযোৰ হৈছে খুব ধুনীয়া একদম বহুত ব্ৰাইট কালাৰ আৰু পেৰট গ্ৰীণ হ'লেও সাংঘাঠিক প্ৰতি একেবাৰে এটা এটাকৈ কৰি লৈ যোৱা হৈছে ইয়াৰ দাম হ'ব ফ'ৰ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ৰুপিজ তেজপুৰত ল'ব পাৰিম নহয় বাইদেউ হোম ডেলিভাৰী ল'ব পাৰিব আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ খুব ধুনীয়াযোৰা এই ধুনীয়াযোৰা ক'ত আছিলে ক'ব নোৱাৰোঁ ব্লাউজো খুব ধুনীয়াকৈ কৰি থৈ দিয়া হৈছে পতি চাব খুব ধুনীয়া ইয়াৰ দাম হ'ব ফাইভ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ৰুপিজ ৰেডি টুৱে থাকিব এইযোৰ হৈছে ৰেশমি পাটৰ খুব ধুনীয়া যোৰা পটি পাৰি কৰি লৈ যোৱা হৈছে চেলবৰ্ডৰ ইয়াৰ দাম হ'ব নাইন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিজ দে দে একো নহয় নাইন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব আৰু এইযোৰা এনেই মোৰ ভাল লগা কাপোৰৰ মাজতে পৰে বাৰু ধুনীয়া টেন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিজ ইয়াৰ কি হ'ল দহিকেইটা আধা আধা হৈছে যে আৰু ইয়াৰ দাম হ'ব টেন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিজ কনট্ৰাষ্টৰ ধুনীয়াযোৰা কিন্তু কনট্ৰাষ্ট হ'লোঁ আৰু এইযোৰ হৈছে খুব ধুনীয়া পদ্মিনী কটনৰ প্ৰতি পাই কৰি লৈ যোৱা হৈছে ইয়াৰ দাম হ'ব পাঁচ হাজাৰ সাতশ টকা ৰেডি দূৰ হৈ থাকিব ব্লাউজতো ধুনীয়াকৈ কাম কৰা হৈছে পাঁচ হাজাৰ সাতশ টকা আৰু এইযোৰ হৈছে খুব ধুনীয়া পদ্মিনী কটনৰ চেল পটি পাইৰ আৰু এই পতিপাইৰ ধুনীয়াযোৰা ল'ব পাৰিব তিনি হাজাৰ দুশ টকাত ৰেডি টু ৱেৰ থাকিব মিচিঙৰ মুগা থাকিলেও দেখা পানা এইযোৰ হৈছে ৰেচমি পাতৰ ধুনীয়াযোৰা ইয়াতে পতি নাই প্ৰতি পাইৰ হয় লৈ গৈছে পতি কৰি ইয়াৰ দাম হ'ব নাইন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিচত আৰু এইযোৰ হৈছে ৰেশমি পাতৰ ধুনীয়া প্ৰতি পাইৰ পপুৰৰ প্ৰতি পাইৰ এই ধুনীয়া যোৰা ল'ব পাৰিব নাইন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিজ ৰেডি টুৱে থাকিব নাইন থাউজেণ্ড এণ্ড ওৱান হাণ্ড্ৰেড ৰুপিজত যদি ভাল পাইছে বা কিবা ল'ব ইচ্ছা কৰিছে মিচিং কাপোৰ আপোনালোকে আমাৰ ছেভেন ডাবল জিৰ' টু ছেভেন জিৰ' এইট নাইন ডাবোল থ্ৰী যোগাযোগ কৰিব পাৰে আৰু মই বৰ্তমান মিচিং কাপোৰৰ লাইফ আহি আছোঁ আমাৰ ধেমাজি বিপনীৰ পৰা ইয়াৰ নাম হৈছে নাইন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিজ আৰু এইযোৰ হৈছে খুব ধুনীয়া পদ্মিনী কটনৰ ইয়াত ফিনিচিঙৰ ক্ষেত্ৰত আপোনাৰ একো এটা কুটকণা উলিয়াব নোৱাৰিব বুলি ক'ব পৰাকৈ বৈছে বোৱাৰীয়ে খুব ধুনীয়াকৈ মেখেলা ব্লাউজ পিচটো কোনটো কেনেকৈ আপুনি যিযোৰ কাপোৰ পচন্দ কৰিছে আমাৰ ছেভেন ডাবল জিৰ' টু ছেভেন জিৰ' এইট নাইন ডাবোল থ্ৰী যোগাযোগ কৰিলে হয় আৰু এইফালে ব্লাউজ পিছটো চাওক খুব ধুনীয়াকৈ গোটেইখিনি বুটা কৰা আছে টেন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব এইযোৰ হৈছে মিচিং পদ্মিনীযোৰা ব্লেকত আৰু এই পদ্মিনীযোৰা ব্লেকৰ ল'ব পাৰিব থ্ৰী থাউজেণ্ড এইট হাণ্ড্ৰেড ৰুপিচ বহুত ধুনীয়া ফিনিচিং এইযোৰ কাপোৰৰ আৰু পিন্ধাৰ আগত পদ্মিনী কাপোৰ সদায় এবাৰ ধুই ৰ'ব এইযোৰ হৈছে ৰেচমি পাট নিচিনা দেখিছোঁ হয় ন আৰু এইযোৰ হৈছে ৰেচমি পাটৰ ধুনীয়া যোৰা আৰু ফিনিচিং বহুত ধুনীয়া ফিনিচিঙৰ ক্ষেত্ৰত মানে হাণ্ড্ৰেড পাৰ্চেণ্ট বুলি ক'লেও বেয়া নহয় টেন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিচ এইযোৰ হৈছে পদ্মিনী কটনৰ তিনিটাকৈ ঘাই থকা প্ৰতি পাইৰ প্ৰতি পাই এই ধুনীয়া যোৰা ল'ব পাৰিব থ্ৰী থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ৰুপিচত ৰেডি টু ৱেৰ থাকিব আৰু সন্ধিয়া হয়তো পাপৰিয়ে আজি মিচিং কাপোৰ আকৌ নেদেখুৱাই বেলেগ অন্য কিবাকিবি মিলাই কটন কেঁচা পাত কটনত ঘিচা কৰা ইত্যাদি কিবা কিবি দেখাব আপোনালোক ৰৈ থাকিব ছটা পোন্ধৰ বা চাৰে ছটা ভিতৰত যদি সময় থাকে হাতত আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ থ্ৰী থ্ৰী থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিজ গেৰৰ ধুনীয়া হেভী ৰেডি ৰেডী পাব আৰু এইযোৰ হৈছে অৰেঞ্জ কালাৰত খুব ব্ৰাইট ধুনীয়া যোৰা আৰু এই অৰেঞ্জ ব্ৰাইট ধুনীয়া যোৰা ল'ব পাৰিব প্ৰতি পাইৰৰ এই ধুনীয়া যোৰা ল'ব পাৰিব তিনি হাজাৰ দুশ টকা হোৱাইট মাল্টিকালাৰ গেৰ ডিজাইন চেট নাই বাইদেউ বনালেও বহুত লেতেৰা পেতেৰা হয় লাষ্টত গৈ কিবাখনেই হৈ থাকেগৈ আৰু এইফালে হৈছে খুব ধুনীয়া ইমান ধুনীয়া কাপোৰ ৰেডৰ গেজি বাইদেৱে বিচাৰিছিলে মই ফটো মাৰি দেখুৱাব নোৱাৰি নোৱাৰিলোঁগৈ ইয়াৰ দাম হ'ব ফাইভ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ৰুপিজ ৰেডি টু বে থাকিব পদ্মিনী কটন গৰমৰ কাৰণে গৰমৰ কাৰণে ইমান কমফৰ্টেবল নহয় সঁচা কথা ক'ব গ'লে এনেই অলপ ধৰক গৰম ঠাণ্ডা গৰম ঠাণ্ডাত পিন্ধিব পাৰে এইযোৰ হৈছে খুব হেভি ধুনীয়া পদ্মিনী কটনৰ প্ৰতি পাইল আৰু এই প্ৰতিপাইৰ যোৰা ল'ব পাৰিব তিনি হাজাৰ দুশ টকা আৰু এইফালে হৈছে ট্ৰেডিচনেল মিচিং যোৰা বহুত ধুনীয়া একদম ফিনিচিঙৰ ক্ষেত্ৰত হাণ্ড্ৰেড পাৰ্চেণ্ট হাণ্ড্ৰেড মাৰ্কছ দিব পাৰি বহুত ধুনীয়া ফিনিচিং কৰিছে ইয়াৰ মেখেলাখন অকণমান চুটি হ'ল সেইকাৰণে কিবা এটা কৰিব লাগিব ধুনীয়াযোৰা উঠাই দিয়া হ'ব দে এইযোৰ হৈছে খুব ধুনীয়া ট্ৰেডিশ্যনেলি মিচিং ডিজাইনত বনোৱা হৈছে আৰু ব্লাউজ পিচ দেখাব নেকি ব্লাউজ পিচ অথনি আৰু পিচ ৰ'ব আকৌ ৰেজেক কাপোৰ খুলিব লাগিব ৰেজেক কাপোৰ খুলিছোঁ বুলি এই গুৱাহাটীৰ পৰা অনা দুটা টুকুৰা আছে খোলাই নাই কিজনী ক'ত ভৰাই থৈ দিছে জানো থাৰ্টি নাইন থাউজেণ্ড ল'ব পাৰিব এইযোৰা আৰু এইযোৰ হৈছে খুব ধুনীয়া ট্ৰেডিচনেলি মিচিং ডিজাইনত কৰা হৈছে ফিনিচিঙৰ ক্ষেত্ৰত খুবেই ধুনীয়া বহুত পাৰফেক্ট কালাৰ কম্বিনেশ্যনো ধুনীয়া কৰিছে ইয়াৰ দাম হ'ব ফৰ্টি টু থাউজেণ্ড ফৰ্টি টু থাউজেণ্ডত ল'ব পাৰিব আপোনালোকে আৰু আমাৰ আজিৰ মিচিং কাপোৰৰ কিবা স্পেচিয়েল লাইফত যদি কিবা কাপোৰ পচন্দ কৰিছে বা ল'বলৈ ইচ্ছা কৰিলে আপোনালোকে আমাক যোগাযোগ কৰিব পাৰে এইযোৰ হৈছে ট্ৰেডিচনেলি মিচিং ডিজাইনত মুগাৰযোৰা আৰু এই মুগাৰযোৰা ল'ব পাৰিব ফৰ্টি টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ৰুপিজত ৰেড ফ্লোৰ পিয়ৰ টচৰ পিয়ৰ টচ সেইবোৰ বাইদেউ এতিয়া সন্ধিয়া দেখুৱাম মই এতিয়ালৈতো অনলি মিচিং কাপোৰ স্পেচিয়েল লাইফ এইযোৰ হৈছে ফিফটি ফিফটি যোৰা ফিফটি ফিফটি মানে ডিগ টচ বাণী মুগা খুব ধুনীয়া আৰু পচন্দৰ কাপোৰত পৰিব এইযোৰ নপৰা নহয় ফিনিচিঙৰ ক্ষেত্ৰত একো কুটগনা নাই খুবেই ধুনীয়া মেখেলাখনো চাওক খুব ধুনীয়া আৰু ইয়াৰ দাম হ'ব ত্ৰিছ হাজাৰ টকা এইযোৰ হৈছে পিয়'ৰ মুগাৰ খুবেই ধুনীয়াযোৰা আৰু এযোৰা ল'ব পাৰিব ফৰ্টি টু থাউজেণ্ডত ফৰ্টি টু থাউজেণ্ডত ল'ব পাৰিব এইটো এইটোৱে এইটো মিলিছে জানো আৰু এইযোৰ হৈছে খুব ধুনীয়া পদ্মিনী কটনৰ গোটেইখিনি বডি কাম কৰা ধৰক বেডশ্বীট ডিজাইন বুলি ক'লেও বেয়া নহয় আৰু ব্লাউজ পিচটো অলপমান দেখাই দিয়াচোন ইমান ধুনীয়া হৈছে এইযোৰ ল'ব পাৰিব যদি কোনোবা ইচ্ছা কৰে ছয় হেজাৰ দুশ টকাত খুব ধুনীয়া চাওক ছয় হেজাৰ দুশ টকা এইযোৰ হৈছে পদ্মিনী কটনৰ প্ৰতি পাইৰ আৰু ইয়াতে অকণমান চিম্পুল হেভি দুটাৰ মাজতে বাৰু এইযোৰে ল'ব পাৰিব চাৰি হেজাৰ নশ টকাত ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে খুব ধুনীয়া পদ্মিনী কটনৰ পূৰত পটি পাইৰ এই ধুনীয়া যোৰা ল'ব পাৰিব নাইন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিজ ৰেডি টুৱে থাকিব গেৰহ ছিংগল চাটৰ দিবাচোন গেৰহ কিবা মিচিং ফুলৰ ছিংগল চাটৰ দিয়া ইয়াৰ দাম হ'ব নাইন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিজ আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ পতিপাইৰ আৰু এই প্ৰতি পাইৰ ধুনীয়া যোৰা ল'ব পাৰিব তিনি হাজাৰ দুশ টকাত ৰেডি টুৱে থাকিব মিচিং ডিজাইনত টচ মুগাৰ যোৰা পাম নেকি কিমান দাম টচ মুগাৰ যোৰা দেখুৱালোঁ নেকি আৰু গুৱাহাটী বিপণীখনত বহুত আছে তাৰ পৰা দেখুৱাবলৈ ক'ম আছে পাব এইযোৰ হৈছে পদ্মিনী কটনৰ চাওঁ মই পাহৰি থাকিলো ন বেলেগ কিবা এটা চাই থাকিলোঁ অঁ প্ৰতি এটাকৈ প্ৰতি থকা ধুনীয়া যোৰা আৰু এই ধুনীয়া যোৰা ল'ব পাৰিব আপোনালোকে তিনি হাজাৰ আঠশ টকাত ৰেডি টুৱেৰ থাকিব তিনি হাজাৰ আঠশ টকা ৰেডি টুৱেৰ চিংগল মেখেলা হ'ব নেকি চিংগল মেখেলা নাই আৰু নাই মিচিঙৰ আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ আৰু এইযোৰা ল'ব পাৰিব ফ'ৰ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ৰুপিজ ৰেডি টুৱেৰ থাকিব হয় জোনালী এই শুনি নাপাওঁ নি এইযোৰ হৈছে ৰেশ্মী পাতৰ খুব ধুনীয়া এযোৰা আৰু এইযোৰা হ'ব নাইন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিচ ৰেডি টুৱেৰ থাকিব তাইৰ ফোনটো কাণত লাগি থাকে যে শুনি নাপায় সেইকাৰণে আৰু এইযোৰা হৈছে খুব ধুনীয়া গোটেই বডি ৱৰ্ক কৰা আৰু প্ৰতি চ'ৰি ইয়াতে প্ৰতিনে গোটেই বডি ৱৰ্ক কৰা হৈছে আৰু ব্লাউজ পিছটো চাকি ধুনীয়া ফিনিচিঙৰ ক্ষেত্ৰত একো কুটকুনা নাপাব আঠ হাজাৰ দুশ টকাত এই ধুনীয়া হেভি যোৰা ল'ব পাৰিব এইযোৰ হৈছে চেমি নুনি যোৰা আৰু এই চেমি নুনি ধুনীয়া যোৰা ল'ব পাৰিব আপোনালোকে ফাইভ থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিজ খুব হেভিকৈ ধুনীয়াকৈ কৰিছে ফাইভ থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব আৰু আমাৰ কাংকান ধেমাজি লাইফ চাই যদি ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈও নপঢ়িব আৰু সদায় প্ৰত্যেক দিনাখনেই আপোনালোকে ল'লেও নল'লেও ধুনীয়া ধুনীয়া পাটৰ কাপোৰ ধেমাজি বিপনীৰ পৰা অঁ চৰি গুৱাহাটী বিপনীৰ পৰা আপোনালোকক দেখাব যিটো ৰেট আমি দি আছোঁ আপোনালোকে এনেই কম্পেয়াৰ কৰি চাব যেতিয়া কিবা অকেজন ফাংচন থাকে আহি কিনিব পাৰিব বা অনলাইনো ল'ব পাৰিব ইয়াৰ দাম হৈছে ঊনৈছশ পঞ্চাছ টকা ধূলাই পাটৰ যোৰা আৰু এইফালে হৈছে চিংগল চাদৰ ওঠৰশ পঞ্চাছ টকাত ৰেডি টু ৱেৰ থাকিব আৰু এইফালে হৈছে ওঠৰশ পঞ্চাছ টকা ৰেডি টু ৱেৰ থাকিব আৰু এইফালে হৈছে চেমি নুনি ধুনীয়া যোৰা দিয়ে আকৌ কিবা কিবি চাদৰ আৰু ছিংগল চাদৰ দিয়ে মিচিং ডিজাইনৰ ওঠৰশ পঞ্চাছ টকা পদ্মিনীৰ গ্ৰীণত হেভি মই দেখুৱালোঁ বাইদেউ হেভি দেখুৱালোঁ আপুনি ভিডিঅ' কল কৰি চাব পাৰিব আৰু এইখন যে খুব ধুনীয়া ছিংগল চাদৰ এইটিন হাণ্ড্ৰেড ফিফটি ৰুপিজ ৰেডি টুৱে থাকিব আৰু এইফালে হৈছে চেমিনুনি চিংগল চাদৰ ইয়াৰ দাম হ'ব ছেভেণ্টিন হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিজ এইযোৰ হৈছে পদ্মিনী কটনৰ পেৰট গ্ৰীণ খুব ধুনীয়া পাৰ এইটো ডেলুপেৰে বুলি কোৱা হয় এই ডেলুপেৰে ধুনীয়া চাদৰখন ল'ব পাৰিব ষোল্লশ পঞ্চাছ টকা ৰীতা বাইদেউ গুড আফটাৰনুন এইফালে হৈছে ষোল্লশ পঞ্চাছ টকা পদ্মিনী কটনৰ গ্ৰীণৰ চিংগল চাদৰ এইফালে হৈছে খুব ধুনীয়া ইয়াত গেৰ' নাই কিন্তু চেমিননীৰ ছিংগল চাদৰ ওঠৰশ পঞ্চাছ টকাত ল'ব পাৰিব এই চাদৰখন যে বিৰাটেই ধুনীয়া কোনোবা যদি পচন্দ কৰিছে লৈ থ'ব পাৰে কিন্তু বহুত ধুনীয়া ওঠৰশ পঞ্চাছ টকা চেমিনীৰ চিংগল চাদৰবোৰ গেৰ টাইপবোৰ গোটেইখিনি ওঠৰশ পঞ্চাছ টকাত ল'ব পাৰিব এতিয়া ফোন কৰিম এতিয়া পাব বাইদেউ নাইন ছিক্স ছেভেন এইট টু এইট ফ'ৰ ফাইভ থ্ৰী এইটত আপোনালোকে প্লিজ কল কৰিলে ওঠৰশ পঞ্চাছ টকা এফালে হৈছে পদ্মিনী কটনৰ এনেকুৱা চাউল এখন লৈ থৈ দিব পাৰে এখন ল'লে আৰু যুগ যুগে চলিব আৰু ধুলেও বেয়া নহয় পিন্ধিলেও বেয়া নহয় বোকা ধানলৈ ষোল্লশ পঞ্চাছ টকা আৰু এইফালে হৈছে পদ্মিনী চেমিনুনী ছিংগল চাটৰ গেৰৰ ধুনীয়া হেভি আৰু এই চাটৰ স্পেচিয়েলিটিও আছে যে আপোনালোকে নৰ্মেল ৱাছ কৰিব পাৰে একো কথা নাথাকে ড্ৰেকলিনৰ কোনো কাহিনী নাই ইয়াত দাম হৈছে ওঠৰশ পঞ্চাছ টকা শুব আবেলি জনালোঁ সকলো কাং কাণ পৰিয়ালক থেংক ইউ বাইদেউ আৰু এইফালে হৈছে পা জকত খুব ধুনীয়া চিয়ামকলৰ যে মেখেলা চাদৰ যে পিন্ধে সেইটো পেটাৰ্ণত অকণমান বনোৱা হৈছে কিন্তু ছেম টু চেমটো আমি বনাব নোৱাৰোঁ বাৰু তথাপি সৰু শ্লাইড এটা ডিজাইন এটা বনাব বিচাৰিছোঁ ইয়াৰ দাম হৈছে ওঠৰশ পঞ্চাছ টকা এইফালে হৈছে পিয়নুনী চিংগল চাদৰ মিৰি গছ বুটাল ওঠৰশ পঞ্চাছ টকা আৰু এইফালে হৈছে পিয়'নুনী চিংগল চাদৰ ট্ৰেডিচনেলি কৰদ ঘাই কৰা হৈছে ইয়াৰ দামো হৈছে ওঠৰশ পঞ্চাছ টকা ৰেডি টুৱে থাকিব এইফালে হৈছে চেমিনুনী চিংগল চাদৰ খুবেই ধুনীয়া যোৰা আৰু এই চেমিনুনী চিংগল চাদৰখন ল'ব পাৰিব ওঠৰশ পঞ্চাছ টকা ৰেডি টুৱে থাকিব এইফালে হৈছে ওঠৰশ পঞ্চাছ টকা ৰেডি টুৱে থাকিব যদি ভাল পাইছে স্ক্ৰীণশ্বট লৈ আমাক জনাব পাৰে আৰু এইখন হৈছে যে গেৰৰ চিংগল চাদৰ ওঠৰশ পঞ্চাছ টকা এই গেৰ' চাটৰখন লৈ থওঁক বহুত ধুনীয়া নল'লে ময়ে ল'মগৈ কেতিয়াবা সৰু সৰু বস্তু নাপাওঁগৈ মাটিশালত বনোৱা বস্তু আমিও আৰু আমাৰ লাইফৰ শেষৰ এইযোৰ কাপোৰ শেষৰ কাপোৰ ওঠৰশ পঞ্চাছ টকা ৰেডিটোৱে থাকিব চেমিননী গেৰজ চেট বনোৱা সেইবোৰ বনাই আনে বনাব এতিয়া আকৌ পাব আৰু আমাৰ লাইফ আমি ইয়াতে সামৰিছোঁ গুড আফটাৰনুন কাণ কাণী ছবিতে বাইদেউ সামৰিলোৱেই নহয় আৰু প্ৰত্যেক দিনাখনেই আমাৰ গুৱাহাটী বিপণীৰ পৰা পাটৰ কাপোৰৰ লাইভ স্পেচিয়েল লাইভ কৰে তেখে তাৰ গুৱাহাটী ষ্টাফে আপোনালোকে চাই এতিয়া নল'লেও এনেই চাই ৰেটটো আপোনালোকে চাই ল'ব পাৰে বা কাপোৰৰ ডিজাইন বা কেনেকৈ ফিনিচিং হ'ব চাই পাছতকৈ চিন্তা কৰিব পাৰিব ধন্যবাদ সকলোৱে ভালেই থাকোঁ